Hi family. Aaj mene bahut thanda paise kosun hoy. Ekdom ahi log. Ene kinu pura packing koi lisu. Hat mujhe zab pink hat packing koi lisu. Ite zabalo las mene koi na bia akhon ase. Tu bia akhon ute khobar koi bolle jao. Aru bhat khabolo mati bolle jao. Tab sara ko bostu kiya kiya lala bolle. Saaya honge. Vlog jao aur apnalko ko dekham. Apnalke mo video tu saari ki baag bolle. Aru jodi subscribe koi lua na subscribe koi lebo. Notun kun bai saaya sasdi. Thik ase. Bolok jao aru. So, I have a lot of birthdays.
সিলাই মেলি থৈছে এটা মেইন কাপোৰ ভাল লাগিছে আইজু ইনি অকমান কম আৰু হয় দুই নম্বৰ এজু এলিয়াছে যে ভিডিও বনাই এও নিজে বনাইছিল নেকি এ কি না এ সেটটা নিজে বনাই এটা পাটি গুটে লৈ কপটি কই মান উলিয়া বন লাগো হেৰি নহয় সব উলিয়াব নালাগে পৰিয়ে গৈছে কইনা নিজে কৰা ফুলৰ হয় কইনাই নিজে কৈছে এয়া আকৌ মাকে লগত আনিছিলে লগতনা মৰমতেহে আকৌ জীয়েককো দিছে খুব ধুনীয়া লাগিছে বহুত পুৰণি হয় কিন্তু খুব ধুনীয়া এযোৰ এযোৰ পাটৰ কাপোৰ তাৰপিছত এয়াও মাকে লগত অনা হয় মৰমতে দিছে আৰু জীয়েকক এইটো হৈ গ'ল বাথৰুম ছেটটো তাৰপিছত আকৌ এয়া ডিনাৰ ছেটটো এইটো বগা হয় খুব ভাল লাগিছে সৰু সৰু ফুল আছে পাৰ্পল কালাৰৰ তাৰপিছত আকৌ এইফালে আহিলোঁ আৰু ননদজনীয়ে ভাত ৰেডিয়ে কৰি দিছিলে ভাতটো খালোঁ খুব ঠাণ্ডা পৰিছে বৰষুণো দিছে ঘৰলৈ গুচি পুৰা বৰষুণ বাহিৰত তাৰপৰা আহিলোঁ আৰু ভাত চাত খাই পেলাই খুবেই বৰষুণ দিছে মানে অলপ পৰিছে আহিলক মানে যেনে তেনে গাড়ীত ভৰাইছোঁ আৰু বৰষুণ দিছে চিপচিপকৈ বৰষুণ দি আছে ঘৰলৈ আহি পালোঁহি আৰু বৰষুণ দি থকাৰ মাজতে আহি পালোঁহি ঘৰ তাৰপিছত আকৌ কইনাজনীক লগ নাপালোঁ মাকে দেখালে মানে বস্তুবোৰ চব আৰু চাই মেলি আহিলোঁ চবেই দেখালে বুলি ক'ব লাগিব আৰু বস্তুবোৰ চালোঁ ভাল লাগিছে খুব ভাল লাগিছে বস্তুখিনি কাঠৰ বস্তু অনা নাই এইবোৰ পিন্ধা মেলা পাটৰ মুগাৰ এইবোৰে লৈছে আৰু সেইবোৰ কাপোৰ কানি আৰু সেইবোৰে চালোঁ আৰু এইবোৰ বস্তু আহি পোৱাহি নাই সেইবোৰ বস্তু চাগে বিয়াৰ দুদিনমানৰ আগতহে আনিব আৰু তাৰপিছত আকৌ মোৰ ননদজনীও লৈছে কাপোৰ কানি সেইবোৰো চালোঁ আপোনালোকক সেইবোৰ দেখাইছোঁ আপোনাৰ অলপ চলপ আৰু অলপ দেখালোঁ আৰু এনেই ফূৰ্তি কৰিলোঁ কাপোৰবোৰ চাওঁতে আপোনালোককো বোলো দেখাওঁ বোলো সিহঁতি কিনিছে যেতিয়া তাৰপিছত আহি পালোঁহি আৰু ঘৰ ননদজনীৰ ঘৰতে ভাত খালোঁ ভাত খাই আহিলোঁ আৰু মানে এতিয়া খুব ঠাণ্ডা পৰিছে তো এতিয়া ভাত চাত খাই আহিলোঁ একো কামো নাই এতিয়া শুই থাকিম আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰি দিব ছাবস্ক্ৰাইব কৰি দিব আৰু মোক শ্বেয়াৰ পাৰিলে শ্বেয়াৰ কৰিব কমেণ্ট কৰিব ঠিক আছে আজিলৈ ধন্যবাদ আৰু শুভৰাত্ৰি।